জাগুনৰ তিনিজন ব্যক্তিক আলফা লিংমেন সন্দেহত আটক। বৃহস্পতিবাৰে নিশা আলফা স্বাধীনৰ সৈতে যোগাযোগকাৰীৰ সন্দেহত জাগুনৰ তিনিজন ব্যক্তিক আটক কৰিছে লেখাপানী আৰক্ষীয়ে। আটক কৰাৰ পিছত নিয়ন্ত্ৰিত পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি সুৰক্ষাৰ স্বাৰ্থত মাৰ্ঘেৰিটা থানাত ৰাখি আজি ন্যায় জিম্মালৈ প্ৰেৰণ কৰিছে লোককেইজনক। তিনিচুকীয়া জিলাৰ লেখাপানী থানাৰ অন্তৰ্গত জাগুনত নিষিদ্ধ ঘোষিত আলফাৰ সৈতে যোগাযোগ ৰখাৰ সন্দেহত কিংকৰ হজং হেমকান্ত বসুমতাৰী আৰু অৰুণা ফুকনক আটক কৰি থানালৈ আনি সোধপোছ অব্যাহত ৰাখিছে। কালি লোককেইজনক পৰিয়ালৰ লোকৰ সৈতে থানাত উপস্থিত হয় আৰু লোককেইজনক নিৰ্দোষী বুলি উল্লেখ কৰাৰ লগতে এৰি দিবলৈও দাবী জনায়। ৰাইজৰ প্ৰতিবাদক নেওচি তিনিজন ব্যক্তিক মাৰ্ঘেৰিটা থানালৈ অধিক সোধপোছৰ বাবে লৈ যোৱাৰ সময়ত আৰক্ষীৰ গাড়ীত ৰাইজে বাধা প্ৰদান কৰে। লেখাপানী থানাৰ 127/2020 নম্বৰ এক পুৰণা গোচৰৰ ভিত্তিত আটক কৰি ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে। অৱশ্যে আৰক্ষীৰ তদন্তৰ অন্ততহে পোহৰলৈ আহিব লোককেইজন প্ৰকৃততে লিংমেন হয় নে নহয়। নৰ্থ ইষ্ট লাইভ টুডে মাৰ্ঘেৰিটা হঠাতে ৰাতিপুৱা গ'ল, ৰাতিপুৱা গৈ কিনি শুই 6টা বজাত গ'ল বোলে, শুনামতে 6টা বজাত গৈ ইয়াৰ লেখাপানী কামাণ্ড লৈ উঠাই লৈ আহিলে। একো সোধপোচ নকৰাকৈ আইচিচাৰ মাতিলে বুলি কৈ কিনে উঠাই লৈ আহিলে কামাণ্ড। তাৰপাছত কালি গোটেই দিনটো আমি লেখাপানী থানাত থাকিলোঁ। তাৰপাছত কৈছে সিহঁতক যোনটো শিৱসাগৰত অপহৰণ হ'ল, সেই অপহৰণ জড়িত আছে বুলি সিহঁতৰ লিংকমেন হিচাপে, আলফা লিংকমেন হিচাপে উঠোৱা হ'ল বুলি কৈছিলে। প্ৰকৃত লিংকমেন হয় নে নহয় প্ৰকৃত লিংকমেন তেনেকুৱা তাৰ কোনো সঠিক প্ৰমাণ পত্ৰ পোৱা নাই। আমিও ভাইটি হওক ককাই হয় তাৰ কোনো আমিও তেনেকুৱা নাজানো, মানে ঘৰতে থাকে, ট্ৰেক্টৰ আছে, হাল বাই গাঁৱতে থাকে, যেতিয়া তাক গৈ তেতিয়া লগ পায়, ঘৰতে থাকে মানে। এনেকুৱা লিংকমেনৰ কোনো আমাৰ সন্দেহ নাই। বাকীকেইজনে ধৰিছে সেইকেইজন, বাকীকেইজন আমি শুনামতে চব একে লিংকমেনৰ কেছতে ফচাইছে বুলি কৈ আছে। এতিয়া ফেমিলিৰ লগত কালি কথা পাতিলোঁ, সেইটো কৈ আছে লিংকমেন হিচাপে সেইটোকো ফচাই দিছে মানে, আলফাৰ লগত জড়িত আছে বুলি। যিহেতু শিৱসাগৰ 3টা অপহৰণ হ'ল, সিহঁতি জড়িত আছে বুলি লিংকমেন হিচাপে সিহঁতক, আলফা লিংকমেন হিচাপে সিহঁতক উঠোৱা হ'ল। সিহঁতৰ নামত আগতে কেছ আছিলে নেকি আলফা লিংকমেন হিচাপত? কিবা কেছ আছিলে নেকি জানিবলৈ গৈছিলে? তেনেকুৱা কেছ নাই, তেনেকুৱা আলফা লিংকমেন হিচাপে তেনেকুৱা কেছ নাই। আমি নাজানো মানে কিবা ক'ত বা কিবা কাৰণত আছে নেকি আমি নাজানো।